ঘৰৰ ফালৰ পৰা আপোনালোকৰ ওচৰত আজি বহুত দিনৰ মূৰত আকৌ নতুন এটা ভিডিঅ' লৈ আহিছোঁ। যিহেতু আমাৰ ভিডিঅ' নবনোৱা দুসপ্তাহে হৈ গৈছে, তো ভিডিঅ' বনোৱা বিশেষ অসুবিধাৰ কাৰণে আপোনালোকৰ ওচৰত ভিডিঅ' লৈ আহিব পৰা নাছিলোঁ। বহুতে কমেণ্ট কৰিছিলে ভিডিঅ' কিয় লৈ অহা নাই, তো আজি আপোনালোকৰ ওচৰত মই নতুন ভিডিঅ' লৈ আহিছোঁ। যিহেতু এতিয়া আমাৰ সৰস্বতী পূজা ওচৰ চাপিছে, 26 জানুৱাৰীত যিহেতু আমাৰ সৰস্বতী পূজা, তো সৰস্বতী পূজাৰ উপলক্ষে যিহেতু এতিয়া যুৱতীসকলে ধুনীয়া ধুনীয়া কাপোৰ এযোৰ পিন্ধিব বিচাৰে, যিহেতু এতিয়া ট্ৰেণ্ডত চলি আছে আপোনাৰ মিক্স পাট, যিটো বহুতে কয় আপোনাৰ বানাৰসী মিক্স পাট বুলি সচৰাচৰ, তো সেই মিক্স পাটটো কালাৰিং বনাৰ মিক্স পাট মই আজি আপোনালোকক ডিজাইন মানে ধুনীয়া ধুনীয়া কালাৰৰ নতুন নতুন ডিজাইন দেখাম। আহকচোন চাওক, এইযোৰ চাওক বহুত ধুনীয়া স্কাই ব্লু কালাৰৰ, আপোনাৰ যিটো কপাৰ গুণা বুলি কয় বা তাম গুণা, তাৰ সেই কপাৰ আৰু তাম গুণা ইউজ কৰা হৈছে ইয়াত। এইযোৰ চাওক বহুত ধুনীয়া স্কাই ব্লু কালাৰৰ ডিজাইনটো, খুবেই ধুনীয়া। আপোনাৰ এযোৰ সৰু সৰু খিচখিচীয়া বুটা আছে, মাজত আপোনাৰ চিলভাৰ গুণাৰে কাম কৰা আছে, চিলভাৰ গুণাৰে ধুনীয়াকৈ মাজতে মিনা কৰি দিয়া আছে। ইয়াৰো আপুনি বহুত ধুনীয়া ধুনীয়া কালাৰ আছে। এইযোৰ আপোনাৰ অকল মানে গ'ল্ডেনতে হ'ব, গ'ল্ডেন আৰু চিলভাৰ কপাৰ, যিটো কপাৰ গুণা বুলি কয় বা তামা গুণা বুলি কয় সেইটো গুণাৰ হয় কাপোৰযোৰ মিক্স পাটৰ। এইযোৰ চব গোটেই কাপোৰযোৰ আপোনালোকক মই দেখাই দিছোঁ, বহুত ধুনীয়া আছে ডিজাইনটো, বহুতেই খুবেই ধুনীয়া। এনেকৈ গোটেই গাতে আপোনাৰ গোটেই গাতে কাম আছে, আৰু মিক্স পাটৰ কাপোৰ খুব ধুনীয়া আপোনাৰ কোমল হ'ব। যিহেতু এতিয়া আমাৰ সৰস্বতী পূজাৰ আহি আছে, সৰস্বতী পূজাৰ উপলক্ষে আপোনালোকক দেখুওৱা হৈছে, এইটো ইয়াৰ আচলটো খুবেই ধুনীয়া। এইযোৰৰ মূল্য হ'ব আপোনাৰ 1549 টকা, আৰু লগতে আপোনালোকে আমাৰ ৱেবছাইটৰ পৰাও পাৰ্চেছ কৰিব পাৰিব। এখন মেখেলা এখন চাওক, খুব ধুনীয়া মেখেলাখনো তেনেকৈ দেখিছে, ওপৰলৈকে আপোনাৰ বুটা আছে। এখন মেখেলা খুবেই ধুনীয়া কালাৰ, ইয়াৰো আপোনাৰ বহুত ধুনীয়া ধুনীয়া কালাৰ আছে। এইযোৰ চাওক আপোনাৰ লেভেণ্ডাৰ কালাৰৰ হয়, এইটো চাওক লেভেণ্ডাৰ কালাৰ, খুব ধুনীয়া কালাৰটো, যেতিয়া পিন্ধিব খুবেই ধুনীয়া লাগিব কাপোৰযোৰ। ছেম ডিজাইনৰ হয়, কালাৰ কম্বিনেশ্যনৰ কাৰণে কাপোৰযোৰ মই খুলি দিছোঁ। চব খুবেই ধুনীয়া কাপোৰযোৰ লেভেণ্ডাৰ কালাৰৰ, যিহেতু লেভেণ্ডাৰ কালাৰটো ট্ৰেণ্ডতে চলি আছে। ইয়াত আজি যিখিনি কালাৰ দেখাই আছোঁ সেইখিনি কালাৰ বৰ্তমান হিউজ ট্ৰেণ্ড চলি আছে, আপোনাৰ বহুত চবেই এইখিনি কালাৰেই বিচাৰে। খুব ধুনীয়া হয়। আৰু এইযোৰ মিক্স পাট যদিও আপোনাৰ হেভি নহয়, যিহেতু এইটো পুৰা অল অভাৰ গোটেই বডিতে মানে অল অভাৰ কাম আছে, যদিও মাজে মাজে খালি আছে, তো বহুত হেভি মানে ডাঠ নাপায়। কিছুমান অল অভাৰ কামৰ কাপোৰযোৰ অকণমান পিন্ধিবলৈ বহুতে মানে অকণ ডাঠ বুলি কয়, কিন্তু এইযোৰ একদম কোমলদায়ক হ'ব। এখন চাওক মেখেলাখন, তেনেকৈ ইয়াৰ আপোনাৰ কালাৰ আছে। মই এই দুটা ডিজাইন, ইয়াৰে দুটা কালাৰ মই ডিজাইন খুলি দেখাইছোঁ, তেতিয়া ইয়াৰে আপোনাৰ কালাৰ কম্বিনেশ্যনখিনি আপোনালোকে চাব পাৰে। ইয়াত এইটো বহুত ধুনীয়া, এইটো চাওক মেৰুন কালাৰত, খুব ধুনীয়া, খুবেই ধুনীয়া হয়। আপোনালোকে ইয়াৰ পিকচাৰবোৰ আমাৰ হোৱাটছআপ কৰিলে পাই যাব। তেনেকৈ এইটো এটা খুব ধুনীয়া কালাৰ, লাইট কালাৰ, তো মই এইটো কালাৰ আপোনালোকক খুলি দিছোঁ। খুবেই ধুনীয়া লাগিব, পিন্ধিলে খুব ধুনীয়া লাগে, জিলিকি থাকে কাপোৰযোৰ যেতিয়া পিন্ধে নহয়, খুব ধুনীয়াকৈ আপোনাৰ জিলিকে চাওক, খুব ধুনীয়া গ'ল্ডেন য়েল্ল' বুলি ক'ব পাৰে আপোনালোকে। আৰু ইয়াত ডুৱেল কালাৰ আছে, দুটা কালাৰ শ্বাইনিং আছে, ইয়াত এটা পিংক শ্বাইন কৰি থাকে কাপোৰযোৰ। এখন চাওক খুব ধুনীয়া হয়, যেতিয়া কাপোৰবোৰ চিলাই কৰি পিন্ধে তেতিয়া খুবেই ধুনীয়া লাগে।
ফাংশন খুব ধুনিয়া হয় কাপড়জোর ইয়াত আপনার একচুয়ালি দীঘে আছে আপনার পিঙ্ক কালার সুতা আর বানিটো হয়েছে আপনার ইয়েলো কালার, তো খুব ধুনিয়া একটা কালার আইছে, ডুয়েল কালার শাইনিং আছে, খুব ধুনিয়া হয়, সেইকারণে মানে কালারটা আপনার খুলি রেখাই দিলো, খুবই ধুনিয়া লাইট কালার, কিন্তু খুব ভাল লাগে পিন্ধিলে, যেটা কালারটো পিন্ধে খুব ধুনিয়া লাগে, উজ্জ্বল হয়ে আহে মুখত, মানে শাইনটো আহি যায় কাপড়জোর, গোটেই কাপড়জোর এনেকে। এইখন হয়েছে মেখেলা, খুলুতে গম পাইছে আপনাকে দুটা শাইন করে আছে, এটা পিঙ্ক শাইনিং আর ইয়েলো শাইনিং দুইটা শাইন করে আছে কাপড়জোর, যেহেতু দুটা কুটা ইউজ করেছে কাপড়জোর বনাওতে। খুবই কোমল হব মিক্স পাট, যে বানারসি মিক্স পাট বলে কোয়া হয় সচরাচর, এই আপনার বানারসি মিক্স পাট বহুতে কয় আর বানারসি মিক্স পাট বলে, আমি বানারসি মিক্স পাট বলিয়ে কোথ। তো এজোর সক বটল গ্রিন কালারের হয়, এজোর খুব ধুনিয়া বটল গ্রিন কালারের, তেনেকে এই আপনার সক আপনার স্কাই ব্লু কালারের, এই আপনার হোয়াইট আছে, মুগা কালার আপনার আছে, খুব ধুনিয়া। এইটা আপনার আনকমন কালার, এই আপনার সিলভারও নহয় গ্রেও কালারও নহয়, সুই গ্রিন কালারও নহয়, এই মানে আপনার অল্প গ্রিনিশ টাইপে হয় কালারটো। ইয়ার এইখিনি কালার আছে, এইট আপনার আটটা কালার পাব, এই ডিজাইনটো আপনাদের আটটা কালার পাব, আপনাদের হোয়াটসঅ্যাপ করব পারিব, আমার হোয়াটসঅ্যাপ নাম্বারটো যেহেতু মানে দিয়াই থাকে স্ক্রিনত, ভিডিওত আপনাদের স্ক্রিনত পাইয়ে যায় হোয়াটসঅ্যাপ নাম্বারটো, হোয়াটসঅ্যাপ করেও আপনাদের আমার আরো কালেকশন চাব পাৰিব, বা মই যিখিনি কাপড় আপনাদের এটা অলরেডি খুলি দেখাই দিয়া নাই তার পিকচারবোৰ আপনাদের হোয়াটসঅ্যাপ করলে পাই যাব। এজোর সাক খুব ধুনিয়া ডাট, আপনার একটু বেঙুনিয়া কালার বুলিয়ে কব পারি, এজোর হল আপনার কালারিং গুণার কাপড়, একটা কালার একটা মানে গুণারে কাম করা কাপড় হয়, খুব ধুনিয়া সব কাপড়জোর। ইয়াত আপনার মিনাটো সিলভার ওয়ার্ক, সিলভার কালারের মিনা ইউজ করেছে, আর যেহেতু বেঙুনিয়া কালারের আপনার এই কালারিং গুণা ইউজ করা হয়েছে, খুব ধুনিয়া হয় কাপড়জোর, সব একদম লাইট মানে সিম্পলত বহুত ধুনিয়া। খুব ধুনিয়া এই আসলটো, আসলটো খুবই ধুনিয়া, সব ডিজাইনখিনিও খুব ধুনিয়া, ইয়াত এটা ডাঙর বুটা দিছে, তারপর এক লাইন আপনার সরু বুটা, তারপর আপনার দিছে মিডিয়াম সাইজের বুটা, গোটে কাপড়জোর এনেকেই বনুয়া হয়েছে আপনার, খুবই ধুনিয়া। এনেকে এখন হয়েছে চাদর, আর সব এখন খুব ধুনিয়া মেখেলা, এখন সব মেখেলা খন উপরলেকে বুটা আছে, তারপর আপনার ব্লাউজের পিসটো এনেকে, সব ব্লাউজের পিসটো এনেকে মানে সরু সরু বুটা আছে গোটে গাটো, এইটো হয়েছে আপনার ব্লাউজ পিস, এনেকে সব ইয়ার আপনার কালার খিনি মই দেখাই দিছো, খুব ধুনিয়া হয় কালার কেটা, এইটো হয়েছে আপনার বটল গ্রিন কালার,
এজোৰ সব খুব ধুনিয়া স্কাই ব্লু খুবেই ধুনিয়া সব কাপোৰটো যেতিয়া খুলি দিয়া যাব খুবেই ধুনিয়া লাগিব আপোনালোকে পিকচাৰখিনি আমাৰ হোৱাটছএপ কৰিলে পাই যাব গোটেইখিনি কাপোৰ একচুৱেলি খুলি খুলি দেখাই দিলে মোৰ ভিডিঅ'টো বহুত বেছি দীঘল হৈ যায় মই সেইকাৰণে কাপোৰবোৰ আপোনালোকক এক পিচ খুলি দেখাইছোঁ আৰু ডিজাইনখিনি দেখাই দিছোঁ এইটো এটা খুব ধুনীয়া আনকমন কালাৰ পিন্ধিলে খুবেই ভাল লাগে আমাৰ তাত যেতিয়া আমাৰ কাষ্টমাৰবোৰে পিন্ধি পেলাই আমাক ফটোবোৰ চেণ্ড কৰে তেতিয়া চাওঁ খুব ধুনীয়া লাগে দেখাত একদম আপোনাৰ পিয়ৰ পাটৰ নিচিনা লাগে যিটো একদম ৰিজনেবল প্ৰাইজত এযোৰ পিয়ৰ পাট পিন্ধা নিচিনা লাগে এই কাপোৰযোৰৰ মূল্য হৈছে আপোনাৰ 1499 টকা এযোৰ চাওক বেবি পিংক খুব ধুনীয়া এইটো চাওক খুব ধুনীয়া আনকমন কালাৰ ধুনীয়া হয় আৰু দুটা আছে ইয়াত হোৱাইটত হয় মেইন চেটৰ নিচিনা লাগে দেখাত আপোনাৰ হোৱাইট কালাৰৰ এইযোৰ আপোনাৰ হোৱাইট কালাৰৰ চব খুব ধুনীয়া ভাল যদি ভাল লাগে আপোনালোকে কাপোৰবোৰৰ স্ক্ৰীনশ্বট লৈ আমাক হোৱাটছআপ কৰিব মই এতিয়া আপোনালোকক আৰু এটা নতুন ডিজাইন দেখাব ওলাইছোঁ এযোৰ চাওক খুব ধুনীয়া একদম এইটো ব্ৰাইডেল হয় এইটো গোটেই কাপোৰযোৰতে আপোনাৰ ফটো জেগানে গোটেই কাপোৰযোৰত আপোনাৰ অল অভাৰ কামৰ আছে এইটো এইটো ৱাইন কালাৰ খুব চলি আছে এইটো কালাৰ আপোনাৰ ইয়াতো কালাৰিং গুণা আৰু চিলভাৰ গুণা হাই মিনা কৰা আছে কাপোৰযোৰ খুবেই ধুনীয়া এইটো খালি মানে আপোনাৰ অকণমান কাপোৰটো মানে কোনোবাই ল'লে ডাঠ পাব পাৰে কাৰণ কিয় কাৰণে এইযোৰ আপোনাৰ গোটেই কাপোৰযোৰ অল অভাৰ গুণাৰে কাম কৰা অল অভাৰ কাম কৰা আছে কাৰণে চাদৰখন অকণমান হেভি লাগে ৱেট আছে কাপোৰযোৰ একচুৱেলি এইযোৰ চাওক খুব ধুনীয়া এইটো চাওক আচলৰ ডিজাইনটো দিয়া আছে আপোনাৰ ঘটগোটা ডিজাইনত আচলটো দিয়া আছে খুব ধুনীয়া হয় খুব ধুনীয়া আচলটো আৰু গোটেই গাটোৰ এনেকৈ আপোনাৰ খিচখিচিয়া বুটা আছে খুব ধুনীয়া খুব ধুনীয়া হয় কাপোৰযোৰ গোটেই কাপোৰযোৰ আপোনালোকক গোটেই কাপোৰযোৰ মই দেখাই দিছোঁ খুব ধুনীয়াকৈ দেখাইছে এইযোৰ চাওক খুব ধুনীয়া এইখন চাদৰ আৰে এনেকৈ এইখন হ'ল মেখেলা এইখন মেখেলা চাওক খুব ধুনীয়া এইখন মেখেলা আৰু বিৰাট কোমল হয় বিৰাট কোমল কাপোৰযোৰ মিক্স পাটটো হ'ল বহুত ধুনীয়া কোমল হয় এখন মেখেলা ইয়াৰ ব্লাউজ পিচটো মই আপোনালোকক দেখাই আছোঁ চাওক এইটো ইয়াৰ ব্লাউজৰ পিচ এইটো চিম্পুল হ'ব হাতত গোটেই হাতটোতে আপোনাৰ এইটো ডিজাইন আহিব যদি দীঘল হাতৰ চিলাই ইমানমানত আপোনাৰ ডিজাইনটো আহিব আৰু থ্ৰী কোৱাৰ্টাৰ চিলালে গোটেই হাতটোতে পৰিব খুব ধুনীয়া লাগে কাপোৰযোৰ যেতিয়া চিলাই কৰি পিন্ধে ইয়াৰ কালাৰখিনি আপুনি চাব পাৰিব ইয়াৰ কালাৰখিনি মই গোটেইখিনি কালাৰ আপোনালোকক দেখাই আছোঁ এযোৰ চাওক পিংক কালাৰ পিংক কালাৰ এযোৰ চাওক আপোনাৰ হোৱাইট কালাৰ এযোৰ হোৱাইট কালাৰ
এজো আপোনাৰ ডাট লেভেণ্ডাৰ খুব কাঢ়া হয় আসলতে লেভেণ্ডাৰ কালারে হয় ইয়াত আপোনাৰ ব্লু কালারৰ মিনা আছে একদম খুব ডাট হয় কালারটো খুবেই ধুনীয়া লাগে এজো কাপোৰ সেলাই কৰি পিন্ধিলে খুব ধুনীয়া কালার এটো ব্লু কালার হয় খুব ধুনীয়া কালার ব্লু কালার খুব ধুনীয়া এটা কালার লাইট কালার হয় এটা খুব আৰু আপোনাক ভাল লাগিলে স্ক্রিনশট দিব আৰু ধুনীয়া ধুনীয়া কমেন্ট কৰিব লগতে আমাৰ মানে আপোনাৰ আমাৰ ৱেবসাইট আছে nowsof18.com তাতো যাই পেলাই আপোনালোকে আমাৰ নতুন নতুন কালেকশন সকলোখিনি আপোনালোকে আপডেট পাই থাকিব তাতো আপোনালোকে চাব পাৰিব আমাৰ কালেকশনবোৰ চাব পাৰিব আৰু মানে কেছ অন ডেলিভাৰী আপোনালোকে তাৰ পৰা পারচেজ কৰিব পাৰিব যে কেছ অন ডেলিভাৰী বিচাৰিলে আপোনালোকে nowsof18ত যাই পেলাই আমাৰ পৰা কেছ অন ডেলিভাৰী ল'ব পাৰিব আৰু লগতে আপোনালোকে ইমান ধুনীয়া ধুনীয়া মেছেজ মানে কমেন্ট কৰে তাৰ কাৰণে অশেষ ধন্যবাদ আজি ইমানখিনি দেখালোঁ ভিডিঅ' নেক্সট আকৌ আপোনালোকক লগ পাম।